এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজিৰ প্ৰধান বাতৰিৰ ভিতৰত আছে, 5 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনৰ মনোনয়ন পত্ৰসমূহৰ আজি পৰীক্ষা, 19 নৱেম্বৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন, ৰাজ্যখনত ৰূপায়ণ হৈ থকা আঁচনিসমূহৰ কাৰ্যকৰী দিশত পৰামৰ্শ আগবঢ়াবলৈ UNDP ষ্টেট আউটৰিচ অভিযানলৈ মুখ্যমন্ত্ৰীৰ আহান, উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণলৈ অহা প্ৰচাৰ ভাৰতীৰ মুখ্য কাৰ্যবাহী বিষয়া শশী শেখৰ ভেমপতিৰ আজি শ্বিলঙত আকাশবাণী আৰু দূৰদৰ্শনৰ বিষয়াসকলৰ সৈতে বৈঠক, সমগ্ৰ দেশৰ লগতে আজি অসমতো ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন আৰু বড়ো সাহিত্য সভাৰ প্ৰতিষ্ঠাৰ দিন বড়ো টুনলাই চান আজি বিস্তৃত কাৰ্যসূচীৰে উদযাপন। অহা 5 ডিচেম্বৰত ৰাজ্যখনৰ 16খন জিলাত অনুষ্ঠিত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনৰ বাবে দাখিল কৰা মনোনয়ন পত্ৰসমূহ আজি পৰীক্ষা কৰা হয়। অহা 19 নৱেম্বৰ এই নিৰ্বাচনৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন। উল্লেখযোগ্য যে কালি মনোনয়ন পত্ৰ গ্ৰহণৰ অন্তিম দিনালৈকে বিভিন্ন ঠাইত ভালেমান প্ৰাৰ্থীয়ে নিজৰ মনোনয়ন পত্ৰ দাখিল কৰিছিল। প্ৰথম পৰ্যায়ৰ এই নিৰ্বাচন তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, চৰাইদেউ, যোৰহাট, মাজুলী, গোলাঘাট, নগাঁও, ধেমাজি, লখিমপুৰ, বিশ্বনাথ, শোণিতপুৰ, দৰং, মৰিগাঁও, কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ বাবে অনুষ্ঠিত হ'ব। এই 16খন জিলাত 251জন জিলা পৰিষদৰ সদস্য, 1304জন আঞ্চলিক পঞ্চায়তৰ সদস্য, 1304 গাঁও পঞ্চায়তৰ সভাপতি আৰু 13,040খন গাঁও পঞ্চায়তৰ আসনৰ বাবে ভোটগ্ৰহণ হ'ব। ৰাজ্যিক নিৰ্বাচন আয়ুক্ত হৰেন্দ্ৰ নাথ বৰাই প্ৰকাশ কৰা মতে কালিৰ মনোনয়ন পত্ৰ দাখিল পৰ্ব 3 বজালৈকে আছিল যদিও প্ৰাৰ্থীৰ ভিৰৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন অঞ্চলৰ ৰিটাৰ্ণিং বিষয়াসকলে নিশা পৰ্যন্ত মনোনয়ন পত্ৰ গ্ৰহণ কৰে। আজি মনোনয়ন পত্ৰসমূহ পৰীক্ষা কৰাৰ পিছত বৈধ বিবেচিত প্ৰাৰ্থীসকলৰ তালিকা প্ৰকাশ হ'ব। আমাৰ সংবাদদাতাই জনোৱা মতে দৰং জিলাৰ 14খন জিলা পৰিষদৰ আসনৰ বাবে দাখিল কৰা 58খন মনোনয়ন পত্ৰৰ আটাইকেইখনেই বৈধ হৈছে। আনহাতে অহা 9 ডিচেম্বৰত দ্বিতীয় পৰ্যায়ত ৰাজ্যৰ 10খন জিলা সামৰি ভোটগ্ৰহণ অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়া অব্যাহত আছে। এই পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 19 নৱেম্বৰ। 20 নৱেম্বৰত মনোনয়ন পত্ৰসমূহ পৰীক্ষা কৰা হ'ব। 22 নৱেম্বৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন ধাৰ্য কৰা হৈছে। মিজোৰামত বিধানসভাৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে প্ৰচাৰ অভিযান তীব্ৰতৰ হৈ উঠিছে। ৰাজ্যখনৰ 40জনীয়া বিধানসভাৰ বাবে অহা 28 নৱেম্বৰত ভোটগ্ৰহণ হ'ব। ছত্তীশগড়, মধ্যপ্ৰদেশ, ৰাজস্থান, তেলেংগানা আৰু মিজোৰামত অহা 11 ডিচেম্বৰত ভোট গণনা কৰা হ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে UNDP ষ্টেট আউটৰিচ অভিযানক ৰাজ্যখনত ৰূপায়ণ হৈ থকা আঁচনিসমূহ বিশেষকৈ কাৰিকৰী দিশক পৰামৰ্শ আগবঢ়োৱাৰ লগতে সহায় সহযোগিতা আগবঢ়োৱাৰ আহান জনাইছে। আজি অভিযানৰ এটা সজাতি দলৰ সৈতে হোৱা বৈঠকত শ্ৰীসোণোৱালে এই আহান জনায়। মুখ্যমন্ত্ৰীয়ে ৰাজ্যখনৰ স্বাস্থ্য, শিক্ষা, সমাজ কল্যাণ, পঞ্চায়তীৰাজ ব্যৱস্থাৰ অধীনত ৰূপায়িত হৈ থকা আঁচনিসমূহৰ পৰ্যবেক্ষণ, মূল্যায়ন আদিৰ দিশটোত অভিযানক সহযোগিতা আগবঢ়োৱাৰ বাবে আহান জনায়। উল্লেখযোগ্য যে 1952চনৰ পৰাই এই অভিযানে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত জনকল্যাণকামী আঁচনিসমূহ ৰূপায়ণ, পৰ্যবেক্ষণ, মূল্যায়ন আদিৰ দিশত সহযোগিতা আগবঢ়াই আহিছে। উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণলৈ অহা প্ৰচাৰ ভাৰতীৰ মুখ্য কাৰ্যবাহী বিষয়া শশী শেখৰ ভেমপতিয়ে আজি শ্বিলঙত আকাশবাণী আৰু দূৰদৰ্শনৰ বিষয়াসকলৰ সৈতে এখন বৈঠকত মিলিত হয় আৰু অঞ্চলটোৰ আকাশবাণী আৰু দূৰদৰ্শনৰ কাম কাজৰ পৰ্যালোচনা চলায়। ইয়াৰ পূৰ্বে আজি গুৱাহাটীত আকাশবাণী আৰু দূৰদৰ্শনৰ বিষয়া কৰ্মচাৰীসকলে তেওঁক আদৰণি জনায়। বিয়লি তেওঁ আকাশবাণী শ্বিলং কেন্দ্ৰই ছেণ্ট এণ্ঠনী মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত আয়োজন কৰা সমবেত সংগীত প্ৰতিযোগিতা এনিবডি কেন ছিং ছিজন 3 চূড়ান্ত প্ৰতিযোগিতাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে। উল্লেখযোগ্য যে এই প্ৰতিযোগিতাত উত্তৰ পূৰ্বাঞ্চলৰ 7খন ৰাজ্যই অংশগ্ৰহণ কৰিছে। দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই আজি কলিয়াবৰৰ চক্ৰ বিষয়াৰ কাৰ্যালয়ত অভিযান চলাই উৎকোচ লোৱাৰ অভিযোগত প্ৰফুল্ল বৰা নামৰ লাটমণ্ডল এজনক গ্ৰেপ্তাৰ কৰিছে। লাটমণ্ডলজনে মাটিৰ নামজাৰী নামৰ এজন লোকৰ পৰা উৎকোচ লওঁতে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ লোকে তেওঁক হাতে লুটেই ধৰা পেলায়। সমগ্ৰ দেশতে আজি ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন কৰা হৈছে। 1966চনত স্থাপন হোৱা প্ৰেছ কাউন্সিল অব ইণ্ডিয়াৰ প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি প্ৰতি বছৰে 19
ষোল্ল নৱেম্বৰৰ দিনটো ৰাষ্ট্ৰীয় প্ৰেছ দিৱস হিচাপে পালন কৰি অহা হৈছে। দিৱস উপলক্ষে কেন্দ্ৰীয় তথ্য আৰু প্ৰচাৰ মন্ত্ৰী কৰ্ণেল ৰাজ্যবৰ্ধন ৰাথোড়ে সকলো সাংবাদিককে শুভেচ্ছা জ্ঞাপন কৰিছে। ছপা মাধ্যমৰ নৈতিকতা আৰু উচ্চ মান বজাই ৰখাৰ ক্ষেত্ৰত থকা প্ৰতিশ্ৰুতিবদ্ধতাৰ বাবে শ্ৰীৰাথোড়ে প্ৰেছ কাউন্সিল অব ইণ্ডিয়াক অভিনন্দন জনাইছে। অসমতো আজি বিভিন্ন কাৰ্যসূচীৰে ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন কৰা হৈছে। গুৱাহাটী প্ৰেছ ক্লাবত আজি আপুৰ উদ্যোগত ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন কৰা হয়। ডিব্ৰুগড় প্ৰেছ ক্লাবৰ উদ্যোগত আজি ডিব্ৰুগড় নাহৰকটীয়াৰ সমীপৰ নামফাকে গাঁৱত বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰা হয়। ক্লাবৰ সদস্যসকলে এই দূৰণিবটীয়া গাঁওখনলৈ গৈ স্থানীয় লোকসকলৰ সৈতে মত বিনিময় কৰে। অসম চৰকাৰৰ তথ্য আৰু জনসংযোগ সঞ্চালকালয়ৰ উদ্যোগত আজি শিৱসাগৰত ৰাষ্ট্ৰীয় ভিত্তিত ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন কৰা হয়। অনুষ্ঠানত ৰাজ্যৰ আন ঠাইৰ লগতে ধুবুৰীতো আজি বিভিন্ন কাৰ্যসূচীৰে ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন কৰা হৈছে। কাৰ্বি আংলং, যোৰহাট, হাইলাকান্দি, দৰঙৰ লগতে আন জিলাসমূহতো ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন কৰা বুলি আমাৰ সংবাদদাতাসকলে জানিবলৈ দিছে। বড়ো সাহিত্য সভাৰ প্ৰতিষ্ঠাৰ দিনটো আজি বড়ো তুল্লাই থান অৰ্থাৎ বড়ো সাহিত্য দিৱস হিচাপে পালন কৰা হয়। দিৱস উপলক্ষে আজি বঙাইগাঁও মহাবিদ্যালয়ত বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাৰ লগতে মুকলি সভাৰো আয়োজন কৰা হয়। চাপাগুৰি, ককলাবাৰী, প্ৰাইমেৰী, বড়ো সাহিত্য সভাই বাক্সা জিলাৰ হজুৱাত থকা ককলাবাৰী চাপাগুৰি মহাবিদ্যালয় খেলপথাৰত সভাৰ 46তম বাৰ্ষিক অধিৱেশন আৰু বড়ো সাহিত্য সভাৰ প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি আয়োজন কৰা চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আজি সামৰণি পৰে। বড়ো সাহিত্য দিৱস উপলক্ষে আজি বিটিচি প্ৰশাসনে বিটিএডি অঞ্চলত স্থানীয় বন্ধৰ দিন ঘোষণা কৰিছিল। বিটিচি প্ৰধান সচিবে কালি এই সম্পৰ্কত জাননী জাৰি কৰিছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 25 নৱেম্বৰত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ জৰিয়তে দেশ বিদেশৰ জনসাধাৰণৰ সৈতে তেওঁৰ মনৰ ভাৱ প্ৰকাশ কৰিব। আকাশবাণীৰ মাহেকীয়া অনুষ্ঠানটোৰ এইটো হৈছে 50তম সংস্কৰণ। এটা টুইটৰ জৰিয়তে শ্ৰীমোদীয়ে কৈছে যে যিহেতু অহা 25 নৱেম্বৰত মন কী বাত অনুষ্ঠানটোৱে 50টা খণ্ড সম্পূৰ্ণ কৰিব, সেয়েহে এই খণ্ডটো বিশেষ তাৎপৰ্যপূৰ্ণ। নৰেন্দ্ৰ মোদী মোবাইল এপছৰ জৰিয়তে জনসাধাৰণক তেওঁলোকৰ মনৰ ভাৱ ব্যক্ত কৰিবলৈ আহান জনাইছে। তেওঁ কৈছে যে 1800117800 এই টোল ফ্ৰী নম্বৰত 50তম মন কী বাত অনুষ্ঠানৰ বাবে জনসাধাৰণে তেওঁলোকৰ বাৰ্তা প্ৰেৰণ কৰিব পাৰে। তেওঁ লগতে কৈছে যে মাই গভ এপৰ জৰিয়তে তেওঁলোকৰ ভাৱ প্ৰকাশ কৰিব পাৰিব। 1922 চনত মিছ কল দিয়াৰ 1922 নম্বৰত মিছ কল দিয়াৰ বিনিময়ত লাভ কৰা এছ এম এছত থকা সংযোগৰ জৰিয়তে জনসাধাৰণে প্ৰত্যক্ষভাৱে প্ৰধানমন্ত্ৰীক তেওঁলোকৰ পৰামৰ্শ আগবঢ়াব পাৰিব। নাগালেণ্ডত অহা 1 ডিচেম্বৰৰ পৰা 10 দিনীয়া কাৰ্যসূচীৰে হৰ্ণবিল মহোৎসৱ অনুষ্ঠিত হ'ব। এই হৰ্ণবিল মহোৎসৱ উপলক্ষে ইতিমধ্যে ৰাজ্যখনৰ ৰাজধানী কহিমাৰ লগতে ইয়াৰ চুবুৰীয়া অঞ্চলসমূহত ব্যাপক প্ৰস্তুতি আৰম্ভ হৈছে। শিল্প সংস্কৃতিৰে যথেষ্ট চহকী ৰাজ্যখনৰ পৰম্পৰা আৰু ঐতিহ্য অধিক প্ৰচাৰ কৰা আৰু ৰাজ্যখনলৈ অধিক দেশী বিদেশী পৰ্যটকক আকৰ্ষিত কৰাৰ উদ্দেশ্যে পৰ্যটন বিভাগৰ জৰিয়তে ৰাজ্য চৰকাৰৰ উদ্যোগত এই হৰ্ণবিল মহোৎসৱৰ আয়োজন কৰা হয়। গুৱাহাটীৰ মালিগাঁৱত থকা উত্তৰ পূব সীমান্ত ৰেলৱে ইণ্ডোৰ ষ্টেডিয়ামত আজি 61তম সৰ্বভাৰতীয় ৰেলৱে পুৰুষৰ বাস্কেটবল প্ৰতিযোগিতা উদ্বোধন কৰা হয়। উত্তৰ পূব সীমান্ত ৰেলৱেৰ নিৰ্মাণ সংস্থাৰ মহাপ্ৰবন্ধক এম কে প্ৰসাদে এই প্ৰতিযোগিতা মুকলি কৰে। এই প্ৰতিযোগিতাত ভাৰতীয় ৰেল আৰু ৰেল উৎপাদন গোটৰ বিভিন্ন মণ্ডলৰ 22টা দলৰ 270জন খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে। অহা 21 নৱেম্বৰত এই প্ৰতিযোগিতাৰ অন্ত পৰিব। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটাৰ থ্ৰুতে আকৌ এবাৰ কৈ দিছো। অহা 5 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনৰ মনোনয়ন পত্ৰসমূহৰ আজি পৰীক্ষা। 19 নৱেম্বৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন। ৰাজ্যখনত ৰূপায়ণ হৈ থকা আঁচনিসমূহৰ কাৰিকৰী দিশত পৰামৰ্শ আগবঢ়াবলৈ UNDP ষ্টেট আউটৰিচ অভিযানলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান। উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণলৈ অহা প্ৰচাৰ ভাৰতীৰ মুখ্য কাৰ্যবাহী বিষয়া শশী শেখৰ ভেমপতিৰ আজি শ্বিলঙত আকাশবাণী আৰু দূৰদৰ্শনৰ বিষয়াসকলৰ সৈতে বৈঠক। সমগ্ৰ দেশৰ লগতে আজি অসমতো ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন আৰু বড়ো সাহিত্য সভাৰ প্ৰতিষ্ঠাৰ দিন বড়ো তুল্লাই থান আজি বিস্তৃত কাৰ্যসূচীৰে পালন। আমাৰ আজি সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।